सरय गुरु साक्षात् परब्रह्म तस्मै श्री नमः तस्मै श्री गुरवे नमः तस्मै श्री गुरवे কালকেতু আজি অতি আনন্দর দিন স্নেহর ভগিনী দৈব্যকীর শুভ পরিণয় শেষ হয়েছে অতি মাঙ্গলিক ভাবে অতি সুখীময় বসুদেৱৰ হাতত ভনীতি অৰ্পণ কৰিবলৈ পাই মই অতি সন্তোষিত দৈবকীৰ বাবে বসুদেৱ উপযুক্ত বর সেইভাবে মই অতি লভিছো আনন্দ কিন্তু কালকেতু যুবরাজ একেটি কথাই মোক বাৰে বাৰে বিচলিত কৰিছে অন্তর যুবরাজ আজিহে বুজিছো কন্যাদান যে কিমান কঠিন পিতৃমাতৃয়ে বাৰু নিজ কন্যা কোন হতে অচিনাকি লোকৰ হাতত সমৰ্পণ কৰিব কালকেতু যুবরাজ এই হইছে জগতৰ চিৰন্তন নীতি পুত্ৰ হলে পৰকন্যাই
গৃহ শোভা কৰে আৰু কন্যা হলে গতি কৰে পৰৰ গৃহলৈ। কিন্তু কালকেতু যুৱৰাজ, বুজনি না মানে মনে দৈবকী ভনীতি যে মোৰ অতি আদৰ পঠিয়াই তাইক দূৰ দূৰলৈ কোন সতে থাকো মই এই নগ্ন কাৰেঙত। যুৱৰাজ, কালকেতু গুণী জ্ঞানী বিবেকী আপুনি, নিজে যদি হয় শোকাতুৰ দৈবকীক কোনে বাৰু কৰিব সান্তনা। সঁচা কালকেতু যুৱৰাজ, বুজিও নুবুজে মোৰ অবুধ পৰাণে দৈবকী যে প্ৰাণ মোৰ নয়নৰ মণি, দৈবকী যে অতুল সম্পত্তি। যুৱৰাজ, পঠিয়াই তাইক দূৰ দূৰলৈ সুস্থ জ্ঞানে কোন সতে থাকো মই ধৰাত জীয়াই। যুৱৰাজ, দুৰ্বল নহব আপুনি, পাহৰি নাযাব সেই অতীতৰ কথা। সেয়া সেয়া কালকেতু যুৱৰাজ, শেষ হল দৈবকীৰ বিবাহ কাৰ্য। কালকেতু যুৱৰাজ, সিংহদ্বাৰত সুসজ্জিত কৰি ৰাখা মোৰ সুবৰ্ণ ৰথ, আজি নিজে মই ৰথৰ বাগ জৰি ধৰি লৈ যাম বসুদেৱ দৈবকীক যদুপুৰীলৈ। আৰু চাবা যাতে যুৱৰাজ, দৈবকীৰ বিবাহৰ সকলো যৌতুক ৰাজি যায় যেন সেইভাৱেই বৰ কন্যাৰ যাত্ৰাৰ লগত। যোৱা যোৱা কালকেতু। ভাল যুৱৰাজ। বসুদেৱ, যুৱৰাজ, আহা আহা মিত্ৰ। যুৱৰাজ, দৈবকী দৈবকী নতুকিবি চকুলো আই, বেজাৰ নিদিবি আৰু কংসৰ হিয়াত। ক্ষমা কৰা, অধিক তোমাৰ অতি অভাগিনী মই নুবুজিলো মাতৃ পূজাৰ প্ৰকৃত স্বৰূপ। দাদা, কিয় মোক অপৰাধী কৰিব খুজিছ? শৈশৱৰে পৰা যি অকপট স্নেহে বান্ধোনেৰে বান্ধি ৰাখিছ,
বাৰু মই কেনেকৈ পাহৰো? ময়ো দাদা চিৰঋণী তোমাৰ কাষত। নাপাহৰো জীৱনতো তোমাৰে অকৃত্ৰিম স্নেহ। বসুদেৱ, যুৱৰাজ, আজি এই শুভ দিন, শুভ সন্ধিক্ষণত মোৰ এই আজলি ভনীতি তোমাৰ হাতত মই কৰিলো অৰ্পণ। যুৱৰাজ, সৰলা অজলা তাই অবুধ বালিকা, পদে পদে হব পাৰে তাইৰ শত দুখ শত অপৰাধ। ক্ষমাই ভূষণ জানি অৰ্ধাঙ্গিনী মানি তাইৰ শত দুখ তুমি কৰিবা মাৰ্জনা। যুৱৰাজ, কিন্তু এটা কথা মনত ৰাখিবা, যুৱৰাজ, তোমাৰ এই অপত্য স্নেহ বন্ধনৰ পৰা মোৰ এই আজলি ভনীতি যেন কদাপিতো নহয় বঞ্চিতা। যুৱৰাজ, আদেশৰ নকৰো লংঘন। আদেশ নহয় বসুদেৱ, যুৱৰাজ, মোৰ অনুৰোধ মাথোন তোমাৰ প্ৰতি। যুৱৰাজ, ভনীতি দাদা পতি ব্ৰহ্মা, দাদা পতি বিষ্ণু, দাদা পতি ত্ৰিনয়ন, পতি এই তিৰোতাৰ জীৱনৰ ধন। দেৱতাৰ দৰে জ্ঞান কৰিবি সদায়, পালিবি আদেশ সদায়, যাচিবি স্নেহ প্ৰীতি সম্ভাষণ শ্ৰদ্ধা ভক্তি বিশেষ। দাদা দৈৱকী, তোমাৰ আদেশ মই পালিম সততে। অতি ভাগ্যৱতী মই, তোমাৰ দৰে জ্যেষ্ঠ ভাতৃ জগতত কেইজনে পায়। দিয়া আশীৰ্বাদ দাদা, বিদায়ী বেলা তজু উপদেশ যেন সৰুগত কৰি আগবাঢ়ি যাব পাৰো জীৱন পথত। আশীৰ্বাদ কি দিম আই? দাদা অভগা দাদাৰে দূৰলৈ পঠিয়াইতো কোন সতে থাকিব এই শূন্য গৃহ। দাদা অন্তৰ ভাগিছে মোৰ, নামানে বুজনি একো নোৱাৰো সহিব আৰু। তথাপিতো হিয়া উজাৰি মই দিছো আশীৰ্বাদ, হৰ গৌৰী বসতি হওক দুয়োৰে। বসুদেৱ, যুৱৰাজ, যাত্ৰাৰ শুভক্ষণ চাপিলো চব। ব'লা আজি নিজেই ৰথৰ বাগ জৰি ধৰি লৈ যাম তোমা দুয়োটিকে যদু পুৰীলৈ। পুৰণাৰীগণ মাংগলিক উৰুলি ধ্বনিৰে বসুদেৱ দৈৱকীক জনোৱা বিদায় সম্ভাষণ। নাকান্দিবি। দাদা
মনে কৰে অতহাস্য শূন্য গগনত মুখ মুখ মুখেই উদ্দেশ্যি কোনো অতহাস্য শূন্য গগনত যে দৈবকের বিরাট পাতি মহাসমারোহে আনন্দতে আপন মহারাজি মূর্খ নমহদাই স্নেহর ভগিনী সেই দৈবকের গর্ভজাত অস্তম হস্তনে প্রহার করিব তোকে স্নেহর ভগিনী দৈবকীর অষ্টম সন্তানে সংহার কৰিব মোক অবলীলাক্রমে মিছা মিছা দৈবকী ই মিছা মরণর দিন দুরন্ত সমু সাপিয়া হে দিনে দিনে তারাই আজি অপূর্ব ঘোষণা তারাই আজি অপূর্ব ঘোষণা তারাই আজি অপূর্ব ঘোষণা মিছা মিছা ভরত পেলা মূর্খ তৈ ধৈর্যতির অভিঘাত ভরত পেলা তৈ ধৈর্যতির অভিঘাত ভরত পেলা মূর্খ তৈ ধৈর্যতির অভিঘাত অতি সঁচা মনত পৰিছে মোৰ ধৈৰ্যতিৰ অভিশাপ আনন্দতে আপোন পাহৰা হৈ পাহৰিছো নিজৰে ভূত ভৱিষ্যত সাৱধান কৰি দিছে আকাশী বাণীয়ে সোঁৱৰাই দিছে কৰ্তব্য নিজৰ Kaloketu! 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 Hazos Balibadek! Urua! Urua bituli begeta batik na torua! Ananda tuon mutta mathurar praja! Palak lori! Mitra! Mitra mor kono nai! Khotru! শত্রু সকলতি বধ করা যাকে ইজ্জতে পোয়া বলিয়া দতাল হাতি তুরন্তে আনি জুড়ে জুড়ে মেলি দিয়া মথুরার প্রজার সমুদ্র আনন্দর উৎসব হও কেবে ধ্বংসর ধুমুহা মহাকাল কালকেতু আজি কৰিছে অংগীকাৰ ৰক্ত ৰক্ত পাবন হব পৃথিৱীত প্ৰলয়ৰ ঘণ্টা বাজিব এবে সিংহনাদ কৰি ধুমুহা বজ্ৰপাতে ক পাব মথুৰা মৃত দেহৰ ভৰত তুল পাৰ হব স্বৰ্গ
মৈত্য পাতাল! আহ, রক্ত রক্ত প্লাবন হব পৃথিবীত আনন্দ উৎসব শান্তিপূর্ণ মথুরা অগ্নিবৃষ্টি হীরা বর্ষণ রক্ত প্লাবন দাদা রক্ত প্লাবন রক্ত প্লাবন যুবরাজ যুবরাজ বসুদেব যুবরাজ নতুন নীতি স্নেহর ভগ্নী মোর ভবিষ্যৎ ভাগ্যলিপি মোর কন পতি শুনিল নহয় মিলন বন্ধনের আজি বান্ধি দিল দুইটিকে এই মিলনেই স্পষ্ট ভাবে করিছে ঘোষণা অচিরতে কংসর মরণ মমতা আছিল যত মানে বিসর্জিল এই মুহূর্ততে সম্বন্ধর নাগপাক দিল তলাই খড়গহত দৈব্যকিক করিম শিরস্যে মুক্ত হব খোঁজা মোর মৃত্যুর দুয়ার থমে বিরুদ্ধ করি চিরকাললৈ এই পিশাচি শান্ত হোৱা ৰাজন শান্ত হোৱা মানৱ দৈব্যক দম্ভালিৰে অতিক্ৰম কৰিব খোজাটো বাতুলতাকে মাত্ৰ অন্যহাতে ভগিনী হত্যা মহাপাপ যুৱৰাজ বাধা নিদিব বসুদেৱ আঁতৰি হোৱা মোৰ সন্মুখৰ পৰা হয় হওক ভগ্নী হত্যা মহাপাপ যুৱৰাজ দাদা কিবা হেতু অনৰ্থক মই লব লাগে মৃত্যু দণ্ড আজি কিবা হেতু মথুৰাৰ নিৰীহ প্ৰজায়ে শাস্তি পাই বিনা অপৰাধ ৰজা হৈ ৰাক্ষস মূৰ্তিৰে মানৱৰ নামত কিয় কলংক আনিছা দাদা কিয় কলংক আনিছা কিয় দাদা কিয় যুৱৰাজ নাই তোৰ কোনো অপৰাধ যুৱৰাজ অপৰাধী নোহোৱা কোনো মথুৰাৰ প্ৰজা যত মানে অপৰাধী কংসৰ কি কোৱা বসুদেৱ কোনে কৰে কিবা অপৰাধ কবলৈ কিবা আছে আৰু কলেও জানো তুমি শুনিবা সঁচাই ৰজা তুমি সৰ্বশক্তিমান সকলোতে কৰিব পাৰা নিজ ইচ্ছামতে সঁচা হওক মিছা হওক ন্যায় বা অন্যায় সবাৰো বিধান হৈ ইচ্ছাতে তোমাৰ আৰু এই গৰ্বতেই গৰ্বিত হৈ আজি তোমাৰ শিৰে সীমাত্ৰী লংঘিছে যুৱৰাজ হত্যা কৰি ভগিনীক নিজৰ মৰণকো তুমি ৰোধিব খুজিছা ৰাজন পৰিহাস নালাগে বসুদেৱ বিলম্বই ঘটাব বিঘিনি যুৱৰাজ তোমাৰ কথাই সঁচা ৰজামাই যেনে ইচ্ছা মোৰ তেনেই বিধান দৈৱকীক কৰিম সংহাৰ যুৱৰাজ তাৰ পাছত সম্ভালৰে যুৱৰাজ কিদৰে দৈৱকীৰ গৰ্ভজাত অষ্টম সন্তানে হতাব পাৰে কংসক বিঘিনি সাজু
আজও পিখাসি তই মৃত্যুর বাবে প্রত্যেক মুহূর্ততে দাদা অরূপ জানিবা বীর তুমি মহা শক্তিমান তথাপিতো আজি দেখা পাই সন্মুখত আগন্তক মৰণৰ স্বপ্ন প্ৰথেলিকা জীৱাদৰে কপিছা ভয়ত মৃত্যুৰ নামত দৈৱকী বিচলিত নহয় তেনোৱা দৈৱকী স্বামীৰ আগত দৈৱকী তুমি হেন মহাবীৰ জ্যেষ্ঠৰ হাতত দৈৱকী দেৱতাৰ দাস বুলি তাক হাঁহি মুখে কৰি গ্ৰহণ দেৱতাৰ দাস বুলি হাঁহি মুখে কৰি সঁচা কথা যুৱৰাজ এনে কাৰ্য অতি অশুভ নাৰী হত্যা ভগিনী হত্যাৰে কলংকৰ ক্ষত্ৰিয় বিনা প্ৰয়োজনে ৰঞ্জিত কৰিবা এনে কাৰ্য কৰা যদি নিজ ইচ্ছামতে তেন্তে যুগে যুগে জগতৰ বীৰৰ সমাজে তোমাক হতমুখে কৰিব গঞ্জনা নলব তোমাৰ নাম ঘৃণাতে লাজতে ঘৃণাতে আৰু তাৰেই ভয়ত যুৱৰাজ অপুহি গাখীৰ খুৱাই মূৰ্খ কংস মহাৰাজে জগতত বীৰ বুলি দিব পৰিচয় বঢ়িয়া বঢ়িয়া যুক্তি তোমাৰ হিতাকাংক্ষী মিত্ৰ তুমি মোৰ বসুদেৱ আৰু আছে সহজ উপায় হয় যুৱৰাজ দৈৱকীও জীয়াই থাকিব তোমাৰো ৰজা একোকে অনিষ্ট নহব যুৱৰাজ মই তোমাক কৰজোৰে কৰিছো মিনতি দিয়া মোক দৈৱকীৰ প্ৰাণ ভিক্ষাদান অসম্ভৱ যুৱৰাজ দৈৱকীৰ প্ৰাণ ভিক্ষাদান নহয় সম্ভৱ তাৰ পৰিৱৰ্তে যুৱৰাজ দৈৱকীৰ গৰ্ভজাত সকলো সন্তান যি মুহূৰ্ততে ভূমিষ্ঠ হব তাৰ পিছতেই এজন এজন কৰি আনি দিম তোমাৰ আগত হত্যা কৰি শিকত হব তুমি সাৱধান নিজ ইচ্ছামতে নজনাবা তেজুৱা প্ৰাৰ্থনা পৃথিৱীৰ নতুন অতিথি সৰকৰ দেৱকীকো সৰল নিষ্পাপ সিহঁতৰ প্ৰাণৰ বিনিময় জীৱন ভিক্ষাবোৰ তাই প্ৰয়োজন স্বামী দৈৱকী তাই এনে মাতৃ ধৰাৰ পক্ষত যিয়ে বিকৰ্জিব পাৰে নিজ গৰ্ভজাত সন্তান দৈৱকী শান্ত হোৱা দৈৱকী শান্ত হোৱা অবিশ্ব বসুদেৱ পাৰিবানে প্ৰতিজ্ঞা পালিব আৰু যদি পাৰা কেৱল তোমাৰে মুখলৈ চাই দিব পাৰো এই পিশাচীৰ প্ৰাণ ভিক্ষাদান ভক্তিধৰ নৰপতি তুমি
প্রজা আমি আশ্রিত তোমার। দুর্বল আমার পরা প্রবল শক্তিরে তুমি সকলতি কাঢ়ি নিব পাৰা। জীৱা থাকে সকলো আমাৰ। তথাপিতো কওঁ শুনা ৰাজন, মিছা কথা মই নকওঁ কদাপি। প্ৰাণন্তেও প্ৰতিজ্ঞা পালিম, সাক্ষী কৰি চন্দ্ৰ সূৰ্য, সাক্ষী কৰি দেৱ দেৱীগণ, অৰ্ধাংগিনীক স্পৰ্শ কৰি দক্ষিণ হস্তেৰে কৰিছো প্ৰতিজ্ঞা মই এই লগন। যি কৈছো তজু সমীপ, তাক মই অক্ষৰে অক্ষৰে কৰিম পালন। তুমি কি কৰিলা স্বামী? তুমি কি কৰিলা? কিয় কৰিলা এনে? শান্ত হোৱা দৈৱকী, শান্ত হোৱা। নকৰিবা দোষ। ভাগ্যৰ লিখনিটো নহয় সুন্দৰ। মোক বাধা নিদিবা দেৱী, মোক বাধা নিদিবা। প্ৰতিশ্ৰুত আজি মই নিজ প্ৰতিজ্ঞা। এতিয়াৰে পৰা তেন্তে ঐ দুয়োজনে চাবলৈ স্থিৰ নেত্ৰে এটি চিহ্নশীৰ নিজ সন্তানৰ পৰাগৈ প্ৰস্তুত নিজকে। ধন্য কালকেতু, জগতে কংসৰ বীৰত্ব, কংসৰ পৰাক্ৰম, কংসৰ শক্তি কিমান। ভগৱান নিচেই ওচৰত দৈৱকী, নিচেই ওচৰত।